নমস্কাৰ আজি 29 মাৰ্চ আৰু এই মুহূৰ্তৰ ভাগত আহি পৰিছে আমাৰ হাতত কেইবাটাও বিগ ব্ৰেকিং আমি ৰাজ্যৰ লগতে দেশৰ বিভিন্ন খবৰসমূহ আপোনালোকলৈ আগবঢ়াইছো বতৰে ল'ব পাৰে ভয়ংকৰ ৰূপ মুখলধাৰ বৰষুণৰ লগতে ঘণ্টাত 60-70 কিলোমিটাৰ বেগত আহিব পাৰে ধুমুহা কেইবাখনো জিলাত জাৰি কৰা হৈছে সতৰ্কবাণী ৰাজ্যত প্ৰবল ধুমুহা বৰষুণৰ সতৰ্কবাণী ৰাজ্যৰ কেইবাখনো জিলাত মুখলধাৰ বৰষুণৰ লগতে 70-80 কিলোমিটাৰ গতিবেগত আহিব পাৰে ধুমুহা কেইবাখনো জিলাত জাৰি কৰা হৈছে অৰেঞ্জ আৰু ইয়েলো এলাৰ্ট কোন জিলাত জাৰি কৰা হৈছে সতৰ্কবাণী RWFC গুৱাহাটীৰ তথ্য অনুসৰি কেইবাখনো জিলাত অৰেঞ্জ এলাৰ্ট আৰু ইয়েলো এলাৰ্ট জাৰি কৰা হৈছে উদালগুৰি বাক্সা নলবাৰী আৰু বৰপেটা জিলাত জাৰি কৰা হৈছে অৰেঞ্জ এলাৰ্ট এই জিলা কেইখনত মুখলধাৰ বৰষুণ বিজুলী ঢেৰেকনি বজ্ৰপাতৰ লগতে প্ৰতি ঘণ্টাত 70-80 কিলোমিটাৰ গতিবেগত আহিব পাৰে ধুমুহা RWFC গুৱাহাটীৰ তথ্য অনুসৰি ধেমাজি লখিমপুৰ কাৰ্বি আংলং ডিমা হাছাও কাছাৰ হাইলাকান্দি শ্ৰীভূমি পশ্চিম কাৰ্বি আংলং জিলাত জাৰি কৰা হৈছে ইয়েলো এলাৰ্ট এই জিলাসমূহত বিজুলী ঢেৰেকনিৰ লগতে হ'ব পাৰে বৰষুণ আনহাতে শোণিতপুৰ দৰং তামুলপুৰ কামৰূপ মহানগৰ কামৰূপ বজালি গোৱালপাৰা চিৰাং বঙাইগাঁও কোকৰাঝাৰ ধুবুৰী আৰু মানকাছৰ জিলাতো জাৰি কৰা হৈছে ইয়েলো এলাৰ্ট এই জিলাসমূহতো বিজুলী ঢেৰেকনিৰ লগতে হ'ব পাৰে বৰষুণ ইফালে বৰষুণৰ লগতে চিৰাং কামৰূপ মহানগৰ জিলাত প্ৰতি ঘণ্টাত 30-40 কিলোমিটাৰ গতিবেগত বলিব পাৰে বতাহ উদালগুৰি দৰং তামুলপুৰ বাক্সা বজালি বৰপেটা নলবাৰী গোৱালপাৰা বঙাইগাঁও চিৰাং কোকৰাঝাৰ ধুবুৰী আৰু দক্ষিণ হালমাৰা মানকাছৰ জিলাত প্ৰতি ঘণ্টাত 60 পৰা 70 কিলোমিটাৰ বেগত আহিব পাৰে ধুমুহা আৰু ইয়াৰ পিছতে আগবাঢ়িছো আমি পৰৱৰ্তীটো খবৰলৈ BL সহ বুথৰ সকলো মুছলমান ভোটাৰৰ নাম কৰ্তন বাছি ভোটাৰ তালিকাৰ পৰা মুছলমান ভোটাৰৰ নাম কৰ্তন একেলগে এটা বুথৰ সকলো মুছলমান ভোটাৰৰ নাম কৰ্তন নিৰ্বাচনৰ পূৰ্বে ভোটাৰ তালিকাত নাম নেদেখি ভোটাৰৰ হাহাকাৰ BL সহ বুথৰ সকলো মুছলমান ভোটাৰৰ নাম কৰ্তন BL মহম্মদ হাফিউল আলমৰ নাম বুথটোত থকা 340 গৰাকী মুছলমান ভোটাৰৰ নাম কৰ্তন যোগ্যতা পৰীক্ষা বিচাৰাধীন থাকোঁতে কৰ্তন সকলো ভোটাৰৰ নাম পশ্চিমবংগৰ বাছিৰহাট সমষ্টিৰ এটা বুথত এই ঘটনা মুছলমান ভোটাৰৰ নাম কৰ্তনৰ পাছতে হাহাকাৰ নাম কৰ্তনৰ পাছতে প্ৰতিবাদ সকলো মুছলমান ভোটাৰৰ আৰু ইয়াৰ পিছতে আগবাঢ়িছো আমি পৰৱৰ্তীটো খবৰলৈ মিয়াৰ প্ৰথম পছন্দ এতিয়া বিজেপি মিয়াই যোগদান কৰিলে বিজেপিত কংগ্ৰেছ AIUDF ত্যাগ কৰি এবাৰ বিজেপিত যোগদানৰ জোৱাৰ নীতি আদৰ্শৰ প্ৰতি আকৃষ্ট হৈ বিজেপিত যোগদান কৰিছে মিয়াই সামগুৰিত ৰকিবুলৰ দুৰ্গত কংগ্ৰেছৰ ব্যাপক খহনীয়া দীৰ্ঘদিনে ৰকিবুলৰ পৰিয়ালে সামগুৰি লুণ্ঠন কৰি অহাৰো অভিযোগ এবাৰ সামগুৰিত বিজেপিকে জয় কৰোৱাৰ লক্ষ্য মিয়াৰ হঠাৎ সলনি মন বিজেপিলৈ মিয়া কংগ্ৰেছ AIUDF ত্যাগ কৰি এবাৰ বিজেপিত যোগদানৰ জোৱাৰ আৰু ইয়াৰ পিছতে আগবাঢ়িছো আমি পৰৱৰ্তীটো খবৰ অনলাইন পেমেণ্টক লৈ নতুন নিৰ্দেশনা 1 এপ্ৰিলৰ পৰা বৃহৎ সালসলনি জিপে ফোনপে বা অনলাইন লেনদেন কৰা সকললৈ জৰুৰী খবৰ 1 এপ্ৰিলৰ পৰা সলনি হ'ব অনলাইন পেমেণ্টৰ নিয়ম আহি গ'ল ৰিজাৰ্ভ বেংকৰ নতুন নিৰ্দেশনা চাইবাৰ অপৰাধ নাইকিয়া কৰিবলৈ নতুন নিয়ম হ'ব প্ৰযোজ্য যিকোনো অনলাইন লেনদেন সম্পূৰ্ণ কৰাৰ বাবে 2FA বাধ্যতামূলক হ'ব দুটা সুৰক্ষা ব্যৱস্থাৰ মাজেৰে কৰিব লাগিব অনলাইন লেনদেন এটা পাছৱৰ্ড OTP ফিংগাৰপ্ৰিণ্ট আৰু ফেচ ID ব্যৱহাৰ কৰিব লাগিব অনলাইন লেনদেন কৰিলে দুবাৰকৈ ভেৰিফাই প্ৰক্ৰিয়া থাকিব 2FA সঠিকভাৱে কাৰ্যকৰী নহ'লে দোষাৰোপ কৰা হ'ব বেংকক 1 এপ্ৰিলৰ পাছত 2FA কাৰ্যকৰী নহ'লে ধন হেৰুৱালে জগৰীয়া হ'ব বেংক আৰু ইয়াৰ পিছতে আগবাঢ়িছো আমি পৰৱৰ্তীটো খবৰলৈ মোৰ জাতি নাই ধৰ্ম নাই এয়া চিনেমাৰ ডায়লগ জুবিন শিৱভক্ত আৰু এজন অসমীয়া ছিংগাপুৰলৈ গৈ আৰক্ষীয়ে তদন্ত কৰিলে অভিযুক্তৰ অৱস্থা কি হ'লহেঁতেন আটাইকেইজনকে মুকলি কৰি দিবলগীয়া হ'লহেঁতেন একাংশই হেঁচা দিছিল আৰক্ষীয়ে ছিংগাপুৰলৈ গৈ তদন্ত কৰিব লাগে
জুবিন হত্যাৰ পৰিকল্পনা অসমত হৈছিল। মই বিচাৰিছিলোঁ অসম পুলিচে অসমত তদন্ত কৰাটো। আৰক্ষীৰ তদন্ত ভাল হোৱা বাবে এতিয়াও কোনেও জামিন পোৱা নাই। বিজেপিয়ে জুবিনক ন্যায় দিবলৈ চেষ্টা কৰিছে আৰু সফল হ'ব। ছিংগাপুৰলৈ যোৱা হ'লে তদন্ত এটা বেলেগ দিশলৈ গ'লহেঁতেন। ছিংগাপুৰলৈ যোৱা হ'লে মূৰে কপালে হাত দিবলগীয়া হ'লহেঁতেন। ভগৱানে আৰু এটা চক্ৰান্তৰ পৰা আমাক ৰক্ষা কৰিলে। ছিংগাপুৰত তদন্ত কৰা হ'লে আজি মোৰ শ্ৰাদ্ধ উঠাই দিলেহেঁতেন। ছিংগাপুৰত হোৱা ঘটনাৰ তদন্ত অসমত কৰাটো সহজ নহয়। অভিযুক্ত কেইজনক 6 মাহলৈ জেলতে ৰাখিছোঁ সহজ কথা নহয়। মই কথাবিলাক অপব্যাখ্যা নকৰোঁ। মোৰ জাতি নাই, ধৰ্ম নাই, তাৰ মানে অসমীয়া নহয় নেকি? মই আকৌ কৈছোঁ, জুবিন শিৱ ভক্ত। জুবিনৰ ঘটনাক লৈ মন্তব্য হিমন্ত বিশ্ব শৰ্মাৰ। আৰু ইয়াৰ পিছতে আগবাঢ়িছোঁ আমি পৰৱৰ্তীটো খবৰলৈ। পয়গম্বৰ মহম্মদৰ আচল বংশধৰ ইৰাণীয়ান। আমেৰিকাই পৰাস্ত কৰিব নোৱাৰে ইৰাণক। ইৰাণৰ জনতা পয়গম্বৰ মহম্মদৰ বংশধৰ। ইৰাণক কেতিয়াও হৰুৱাব নোৱাৰে আমেৰিকা আৰু ইজৰাইলে। ইৰাণৰ পক্ষত বৃহৎ মন্তব্য বাবা ৰামদেৱৰ। পয়গম্বৰ মহম্মদ চাহাবৰ আচল বংশধৰ ইৰাণৰ জনতা, যাক চিয়া বুলি কোৱা হয়। এওঁলোকক কোনেও দমন কৰিব নোৱাৰে। কোনেও ইৰাণক নিঃশেষ কৰিব নোৱাৰে। ইৰাণক পৰাস্ত কৰাৰো নাই কাৰো ক্ষমতা। কেতিয়াও কাৰো সন্মুখত শিৰণত নহয় ইৰাণ। প্ৰায় 10 কোটিকে খামেইনিৰ ইছলামিক আদৰ্শক মানি চলে। আমেৰিকা আৰু ইজৰাইলে এই কথা জনা উচিত। ইৰাণ আক্ৰমণ কৰি অপৰিপক্কতাৰ প্ৰমাণ দিছে ট্ৰাম্পে। ট্ৰাম্প আৰু নেতানিয়াহুক যুদ্ধ অপৰাধী আখ্যা ৰামদেৱৰ। আৰু ইৰাণ আক্ৰমণ কৰাৰ ভয়ংকৰ পৰিণাম ভুগিব লাগিব আমেৰিকা ইজৰাইলে। প্ৰধানমন্ত্ৰী মোদীকো হঠাৎ সমালোচনা কৰিবলৈ আৰম্ভ বাবা ৰামদেৱৰ। এই যুদ্ধত না আমেৰিকাৰ বিজয় হ'ব না হাৰিব ইৰাণ। ৰাষ্ট্ৰীয় সংবাদ মাধ্যমৰ সাক্ষাৎকাৰত বিস্ফোৰণ ৰামদেৱৰ। 50 বছৰলৈ যুদ্ধৰ কুফল ভোগ কৰিব লাগিব জনতাই। ইৰাণৰ জনতা পয়গম্বৰ মহম্মদৰ বংশধৰ। আৰু ইৰাণৰ জনতা পয়গম্বৰ মহম্মদৰ বংশধৰ। এনেদৰে মন্তব্য কৰে বাবা ৰামদেৱে। আৰু ইয়াৰ পিছতে আগবাঢ়িছোঁ আমি পৰৱৰ্তীটো খবৰলৈ। বিজেপি কৰ্মীক প্ৰাণঘাতী আক্ৰমণ। বিশ্বনাথ নদুৱাৰত হাতত খুকুৰি লৈ বিজেপি কৰ্মীক আক্ৰমণ। সংকটজনক অৱস্থাত 4জনক চিকিৎসালয়ত ভৰ্তি। খুকুৰি লৈ কংগ্ৰেছ বিধায়ক প্ৰাণেশ্বৰ বসুমতাৰীৰ প্ৰাণঘাতী আক্ৰমণ। আৰু সাধাৰণ নিৰ্বাচনী সংঘাতক লৈ এই আক্ৰমণৰ সন্দেহ। ঘটনাস্থলীত আৰক্ষীৰ অনুসন্ধান আৰম্ভ। আহত আটাইকেইজন নদুৱাৰৰ বিজেপি সদস্য। আক্ৰমণত জড়িত কেইবাজনো কংগ্ৰেছীক আটক কৰিছে আৰক্ষীয়ে। নিৰ্বাচনী প্ৰচাৰৰ মাজতেই ৰাজ্যত ভয়ংকৰ নিৰ্বাচনী হিংসা। বিশ্বনাথৰ নদুৱাৰত হাতত খুকুৰি লৈ বিজেপি কৰ্মীক প্ৰহাৰ। ইয়েমেনৰ আঘাতত কঁপিল ইজৰাইল। ইফালে হিজবুল্লাৰ জালত আবদ্ধ ইজৰাইলী সৈন্য। কঁপি উঠিল ইজৰাইল। আমেৰিকা ইৰাণ সংঘাতত এইবাৰ জঁপিয়াই পৰিল ইয়েমেন। আমেৰিকা আৰু ইজৰাইলৰ বিৰুদ্ধে ইয়েমেনৰ পোনপটীয়া প্ৰৱেশ। ইজৰাইলক লক্ষ্য কৰি ইয়েমেনে নিক্ষেপ কৰিলে কেইবাটাও শক্তিশালী মিছাইল। ইফালে লিটানি নদীৰ ফালে আগবঢ়া ইজৰাইলী সৈন্যক ঘেৰি ধৰিছে হিজবুল্লাই। শুকুৰবাৰৰ নিশাৰ পৰা হিজবুল্লাহৰ ধাৰাবাহিক আক্ৰমণত কঁপিছে লেবানন সীমান্ত। আল কান্তাৰাত ইজৰাইলৰ 2খনকৈ শক্তিশালী টেংক উৰুৱাই দিলে হিজবুল্লাই। টাইবে চহৰৰ সমীপত ইজৰাইলী সেনাক লক্ষ্য কৰি ৰকেট আৰু ড্ৰোনৰ বৰ্ষণ। লিটানি নদীলৈকে সমগ্ৰ ভূখণ্ড দখলৰ ভাবুকি ইজৰাইলী শীৰ্ষ বিষয়াৰ। উত্তৰ ইজৰাইলৰ সুৰক্ষাৰ বাবে লেবাননৰ ভিতৰত স্থাপন হ'ব বাফাৰ জোন। ইয়েমেনৰ ক্ষেপণাস্ত্ৰ আৰু হিজবুল্লাহৰ আক্ৰমণে যুদ্ধৰ পৰিস্থিতি কৰি তুলিছে ভয়ংকৰ।